জেহাদী আৰু জেহাদৰ প্ৰসংগ যি ধৰণে দেখিবলৈ পোৱা গৈছিল জেহাদীৰ কাৰ্যকলাপ ইতিমধ্যে ৰোধিবলৈ ৰোধ কৰিবলৈ বদ্ধপৰিকৰ হৈছে অসম আৰক্ষী আৰু এটাৰ পাছত আন এটা জেহাদী ইতিমধ্যে জালত পৰিছে আৰক্ষীৰ আৰু যি ধৰণে দেখিবলৈ পোৱা গৈছিল মাদ্ৰাছাৰ পৰাই এনেধৰণৰ জেহাদীৰ কুচকাৱাজ চলোৱাৰ কথা পোহৰলৈ আহিছিল আৰু জেহাদীৰ যি ধৰণৰ কুচকাৱাজ চলাইছিল সেয়া বন্ধ কৰিবৰ বাবে ইতিমধ্যেই আজি এক গুৰুত্বপূৰ্ণ আলোচনা চক্ৰ আয়োজন কৰিছিল অসম আৰক্ষীৰ ফালৰ পৰা আৰু আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে আজি ইতিমধ্যে কেইবাটাও সংগঠনৰ সৈতে ইছলামিক কেইটামান কেইবাটাও সংগঠনৰ সৈতে বৈঠকত মিলিত হৈছিল আৰু জেহাদী শক্তিক প্ৰশ্ৰয় নিদিয়ে অসমৰ মুছলমান সমাজে তাত গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে যিকেইটা ইছলামিক সংগঠন ধৰ্মীয় সংগঠন উপস্থিত আছিল তেওঁলোকে ইতিমধ্যেই আশ্বাস প্ৰদান কৰিছে জেহাদী কাৰ্যকলাপ ৰোধ কৰিবলৈ অসম আৰক্ষীক সহযোগিতা সম্পূৰ্ণৰূপে সহযোগ কৰাৰ আশ্বাস প্ৰদান কৰিছে ইছলামিক সংগঠনকেইটাই ইছলামিক সংগঠনৰ ক্ষেত্ৰত কিছু নতুন নিৰ্দেশনা দিয়া হৈছে মাদ্ৰাছাক লৈ খোলা হ'ব বিশেষ প'ৰ্টেলৰ কথা উল্লেখ কৰিছে আজি সংবাদমেলতে এই কথা উল্লেখ কৰিছে ডি জি পি গৰাকীয়ে ডি জি পি ভাস্কৰজ্যোতি মহন্তই ইতিমধ্যে উল্লেখ কৰিছে যে শিক্ষকৰ তথ্য আৰু দৰমহাৰ উৎস সকলো অন্তৰ্ভুক্ত হ'ব লাগিব সেই প'ৰ্টেলত যি বিশেষ প'ৰ্টেল ইতিমধ্যে খোলাৰ কথা মুখ্যমন্ত্ৰীগৰাকীয়েও উল্লেখ কৰিছিল আৰু সেই প'ৰ্টেল ইতিমধ্যে আৰম্ভ হ'ব আৰু প'ৰ্টেলত অন্তৰ্ভুক্ত হোৱা মাদ্ৰাছাহে ইতিমধ্যে গ্ৰহণযোগ্য হিচাপে বিবেচিত হ'ব ইমাম নিৰ্বাচনৰ ক্ষেত্ৰতো কিছু নতুন নিয়ম বলবৎ কৰা হ'ব চাৰি ইছলামিক সংগঠনেৰে এই গুৰুত্বপূৰ্ণ আলোচনা হয় আজি আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে আৰু অসম আৰক্ষীৰ প্ৰচেষ্টাক আদৰণি জনাইছে সংগঠনকেইটাই সমান্তৰালকৈ যি ধৰণৰ জেহাদী কুচকাৱাজ বন্ধৰ বাবে ইতিমধ্যেই বদ্ধপৰিকৰ হৈ পৰিছে অসম আৰক্ষী আৰু অসম আৰক্ষীক সম্পূৰ্ণৰূপে সহযোগিতা কৰাৰ কথা ইতিমধ্যেই উল্লেখ কৰিছে ইছলামিক ধৰ্মীয় সংগঠনকেইটাই আৰু লগতে উল্লেখ কৰিছে যে দেশতকৈ মাদ্ৰাছা ডাঙৰ নহয় বুলিও উল্লেখ কৰিছে আজি এই সংগঠনকেইটাই তেওঁলোক উপস্থিত আছিল আৰু তাত এই গুৰুত্বপূৰ্ণ মন্তব্য প্ৰকাশ কৰিছে আৰু ইতিমধ্যে যি প'ৰ্টেল খোলাৰ কথা উল্লেখ কৰিছে আৰক্ষীৰ ফালৰ পৰা ইতিমধ্যে প'ৰ্টেলত অন্তৰ্ভুক্ত হ'ব লাগিব যিসমূহ নীতি নিৰ্দেশনা সেয়া প্ৰকাশ কৰিব সময়ে সময়ে আৰু সেই নীতি নিৰ্দেশনা অনুসৰিহে চলিব পাৰিব এখন মাদ্ৰাছা যিহেতু ব্যক্তিগত মাদ্ৰাছা চলাৰ ক্ষেত্ৰত এইসমূহ নীতি নিয়ম বলবৎ কৰা হ'ব সমান্তৰালকৈ ইমাম নিৰ্বাচনৰ ক্ষেত্ৰতো বিশেষ প'ৰ্টেলৰ জৰিয়তেহে ইমাম নিৰ্বাচন কৰিব পাৰিব আৰু ইমামৰ যিসমূহ তথ্য সেয়া অৱগত কৰিব লাগিব প'ৰ্টেলৰ জৰিয়তে আৰু এই কথা আজি যি বৈঠক অনুষ্ঠিত কৰিলে আৰু সেই বৈঠকত ইতিমধ্যেই আলোচনা হৈছে আৰু সহমৰ্মিতা ইতিমধ্যে প্ৰকাশ কৰিছে আটাইকেইটা ইছলামিক সংগঠনে আৰু ইতিমধ্যে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে আজি এই আলোচনা চক্ৰৰ পাছতেই সংবাদ মাধ্যমক সম্বোধন কৰি গুৰুত্বপূৰ্ণ মন্তব্য প্ৰকাশ কৰিছিল জেহাদীৰ প্ৰসংগত কি কৰিছিল আমি দেখুৱাব বিচাৰিছোঁ আজি আমি ইছলামিক ৰাইজৰ বিশেষ তেওঁলোকৰ গুণী জ্ঞানী লোকসকলৰ লগত একেলগে বহিছিলোঁ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা তেখেতলোক আহিছে বৰাক বেলীকে ধৰি প্ৰতিখন জিলাই প্ৰায় প্ৰতিনিধিত্ব হৈছে আৰু আমি বৰ্তমানে অসমত যিটো প্ৰৱণতা লক্ষ্য কৰিছোঁ অল কায়দা বা এ বি টিৰ যিটো এটা ইনফ্লুৱেঞ্চ এটা এটা তেওঁলোকৰ প্ৰভাৱ বিস্তাৰ কৰাৰ কাৰণে প্ৰচেষ্টা সেইটোক ৰোধ কৰিবৰ কাৰণে আমি মুছলিম জনসাধাৰণৰো সহযোগিতা পাই আহিছোঁ কাৰণ তেখেতলোকৰ সহযোগিতা নোহোৱা হ'লে আজি থাৰ্টি টু থাৰ্টি ফ'ৰ পাৰ্চেণ্ট মুছলিম জনসাধাৰণ থকা অসমৰ নিচিনা এটা জেগাত নিশ্চয় বেয়া কিবা এটা হ'ব পাৰিলেহেঁতেন কিন্তু তেখেতলোকৰ নিচিনা মানুহৰ সহায়ৰ কাৰণে অসমখন এতিয়ালৈকে ভাল হৈ আছে আৰু আমি বিচাৰিছোঁ যে এনেকুৱা ধৰণৰ প্ৰৱণতা ৰখা ডেঞ্জাৰাছ কেৰেক্টাৰ অলকায়দা ইন ইণ্ডিয়ান চাবকণ্টিনেণ্ট এ বি টি বা ফৰ ডেট মেটাৰ আই এছ কে পি ইছলামিক ষ্টেট এইবিলাক বেলেগ বেলেগ ধৰণৰ কিছুমান গ্ৰুপছ অন্যান্যও থাকিব পাৰে যিসকলে অসমৰ প্ৰতি লোল দৃষ্টি এটা ইয়াত তেওঁলোকৰ ৰেডিকেল ফিলচফি বঢ়াবৰ কাৰণে চেষ্টা চলাব পাৰে এইটো আচৰিত কথা নহয় আৰু ইনফেক্ট এটা ভিডিঅ'ত ওলাইছেই কথাটো তাত অসমখনলৈ হিজৰা কৰিব লাগে বুলি কাশ্মীৰ আৰু অসমক তাক কোৱা হৈছে এইবিলাক গতিকে আমাক কিছুমান চিন্তনীয় প্ৰৱণতা দেখা গৈছে জিঅ' পলিটিক্স কাৰবাৰটোত গতিকে আমি বিচাৰিছিলোঁ তেখেতলোকৰ সহযোগিতা তেখেতলোকে খুব সহযোগিতা কৰাৰ আশ্বাস দিছে আৰু তেখেতলোকো হেপী যথেষ্ট আমি আমি কিয় কেতো নিয়ম নীতি নিৰ্দেশনা তেখেতলোকে পালন কৰিলে ভাল হয় বুলি ভাবিছোঁ যিটো পুলিচে যদি নিজে আমি সুধি ফুৰিবলগীয়া হয় এনফৰ্চ কৰি ফুৰিবলগীয়া হয় তেতিয়া অকণমান হয়তো অসুবিধা পাব মুছলিম ৰাইজে গতিকে আমি বিচাৰিছোঁ যে তেখেতলোক যিহেতু অভিভাৱক সংগঠন মুছলিম ৰাইজৰ ইয়াত জামিয়াতি উলেমাইন হিন্দ আছে আৰু আলি হাদিছ আলি চুন্নত নাদুৱা মন্তব্য প্ৰকাশ কৰিছে